নমস্কাৰ মই আছোঁ বৰ্তমান বৰপেটা ৰোডত আৰু আজি লৈ আহিছোঁ আপোনালোকৰ ওচৰত সুচিত্ৰা জুৱেলাৰী আৰু এইটো লোকেশ্যন হ'ল আপোনাৰ দুৰ্গা মন্দিৰৰ নিয়াৰ দুৰ্গা মন্দিৰ আৰু বৰপেটা ৰোডৰ মেইন ৰোডতে হয় খুব ধুনীয়া আৰু মহিলাসকলৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট এই জুৱেলাৰীখন কাৰণ কিয় মহিলাসকল যিহেতু জুৱেলাৰী অবিহনে থাকিব নোৱাৰে আৰু আজিকালি কিন্তু বহুত ট্ৰেণ্ডত ওলাইছে এই পুৰুষবিলাকেও আজিকালি বহুত বহুত বেছি গ'ল্ড হীৰা এইবিলাক ব্যৱহাৰ কৰে তথাপি দিয়কচোন যোনে যি নক'লেও মহিলাৰ কাৰণে জিন্দাবাদ বুলিয়েই ক'ব লাগিব গ'ল্ডটো সেইকাৰণে আজি মজা ভিডিঅ' লৈ আহিছোঁ আৰু আপোনালোকে বহুত ৰিজনেবল প্ৰাইজত পাব ইয়াত বহুত বিভিন্ন ধৰণৰ আইটেম পোৱা যায় আৰু যিহেতু এইবিলাক বহুত ৰেটটোও বহুত ৰিজনেবল হয় গতিকে আপোনালোকে আহি ইয়াত নিশ্চিন্ত মনে আপুনি লৈ যাব পাৰিব কোনো টেনশ্যন নাই বনাব এদিন দিব আৰু এদিন ল'ব আহিব তেনেকুৱা নাই আপোনালোকে খুব ধুনীয়াকৈ ইয়াত আহি নিজৰ পচন্দ মতে যিহেতু ঘৰৰ পৰা ভাবি গ'লে এটা ডিজাইনটোত দিম বা আন এটা দিম তেনেকুৱা হয় কিন্তু তাত গ'লে সম্পূৰ্ণ ফিনিচিং আৰু খুব ধুনীয়া আৰু আপুনি টুৱেণ্টি থাউজেণ্ডৰ পৰাই আপুনি হিয়াৰ হীৰাৰ আঙুঠিও পাব বা বিভিন্ন আইটেম পোৱা যায় আৰু কি ক'ম আৰু আপোনালোকে দোকানখনত আহিলে জুৱেলাৰীখনত আহিলে আপোনালোকে গম পাব বিভিন্ন মানে কি ক'ম এইটো ল'ম নে সেইটো ল'ম তেনেকুৱা আৰু ইয়াৰ ৰিংবিলাক চাওকচোন বহুত বেছি ধুনীয়া এইটো ৰিঙো বহুত বেছিয়ে ধুনীয়া আমাৰ ভাগিনীজনী কিনিলে সেইকাৰণে মই বোলো অকণমান দেখাওঁ বহুতৰে সুবিধা হ'ব কিছুমানে হয়তো নাজানে এনে বনাব দিয়ে সেইকাৰণে বহুতে জানে আৰু বহুতে নাজানে সেনেকুৱা আৰু এই সৰু সৰু ৰিংবিলাক ইমান বেছি মৰম লগা আৰু কম প্ৰাইজত বহুত বেছি ভাল লগা আপোনালোকে যাব আপোনালোকৰ প্ৰিয়জনৰ কাৰণে গতিকে গিফ্ট দিব আৰু যিহেতু পূজা আহি আছে নহয় সেইকাৰণে আপোনালোকে বহুত ধুনীয়াকৈ গিফ্ট দিব পাৰিব আৰু যিয়েই নহওক কিয় এটা কথাই মই কওঁ যে সোণ বা হীৰা এইবিলাক বস্তু বা মাটি এইবিলাক বস্তু কিনিলে কেতিয়াও মানে অথলে নাযায় আৰু এইবিলাক যিহেতু গেৰাণ্টি হয় আপুনি আজি কিনিলে আৰু দুই এবছৰ পিছত কিনিলে সেই দুই এবছৰ পিছৰ ৰেটটোৱে আপুনি পাই যাব এক টকাও কমি নাযায় আৰু যিহেতু কাৰ্ডখন ভালকৈ থ'ব লাগে আৰু এয়া চাওকচোন ইমান ধুনীয়া গলৰ নেকলেছবোৰ বহুত বেছিয়ে ধুনীয়া আৰু এইবিলাক হ'ল আপোনাৰ এইবিলাক মন্দিৰৰ ফুল আৰু এয়া ৰিংবিলাক চাওচোন ইয়াৰ ৰিংবিলাক ইমান বেছি মৰম লাগিছে আপোনালোকে এবাৰ আহি চাব খুব ধুনীয়া মানে আপুনি কম প্ৰাইজত যদি ল'ব বিচাৰে কমৰ পাব বেছি লাগিলে আপুনি বেছিৰ পাব তেনেকুৱা আপোনাক যিটো ধৰণৰ লাগে তেনেকুৱাই আপুনি কিনিব পাৰিব খুব বেছি মৰম লাগিছে আৰু এনেও হেভি জুৱেলাৰী বহুতে পচন্দ নকৰে সেইকাৰণে আপুনি দুই তিনিযোৰো ল'ব পাৰে তেনেকুৱা যিহেতু কিছুমানে ডাঙৰ কিনিব বিচাৰে কিন্তু পিন্ধিব বেয়া পায় গতিকে দুই তিনিযোৰ পিন্ধিলে কাপোৰৰ লগত মেটচিং কৰি পিন্ধিব পাৰে সেইকাৰণে বহুত বেছি ভাল লাগিছে আপোনালোকক কি ক'ম এবাৰ আহি চাব সুচিত্ৰা জেলাৰীত আৰু দাদাজন খুব ভাল হয় ইয়াৰ অ'নাৰজন আৰু বহুত বেছি ভাল লাগিছে আৰু এডাল এই নেকলেছডাল চাওকচোন বহুত বেছি ধুনীয়া মানে পিন্ধিলে আৰু বিয়াৰ কইনাক বিশেষকৈ আৰু একো ক'ব নালাগে কাপোৰযোৰ অকণমান কম হেভি পিন্ধিলেও কোনো কথা নাই বহুত বেছিয়ে ভাল লাগিছে আৰু ৰিংবিলাক চাওকচোন একদম মানে কম ডিজাইনৰ পৰা একদম হেভি ডিজাইনলৈকে আছে বহুত বেছি ভাল লগা আৰু এয়াই হ'ল দাদাজন দাদাই খুব ধুনীয়াকৈ আমাক দেখাইছে গোটেইখিনি আইটেম বহুত বেছি ভাল লাগিছে দাদাৰ ফোন নম্বৰটো কণ্টেকত দিয়া যাব আপোনালোকে ফোন কৰি যাব আৰু বৰ বিশেষ অসুবিধা নহয় মৰি বজাৰৰ ওচৰতে আৰু দুৰ্গা মন্দিৰ বুলি ক'লে সকলোৱে জানে দুৰ্গা মন্দিৰ বৰপেটা ৰোডত বিখ্যাত হয় আৰু সেইকাৰণে আপোনালোকে দুৰ্গা মন্দিৰৰ একদম নিয়াৰতে আছে যিহেতু সেইকাৰণে আপোনালোকৰ কোনো অসুবিধাই নহয় আৰু সেইকাৰণে গোটেইখিনি লোকেশ্যন মই কৈয়ে দিলোঁ আপোনালোকে এবাৰ যাব আৰু কি যে ধুনীয়া লাগিছে নহয় এইটো ৰিং বহুত বেছি ভাল লাগিছে মই একদম চাই আহিছোঁ দুৰ্গা পূজালৈকে পাৰোঁ যদি ল'ম আৰু ৰেটটোও বহুত কম হয় এইবিলাক আচলতে বহুত ধুনীয়াকৈ বনাই খুব ধুনীয়াকৈ সজাই মেলি থৈ দিছে আমি কেৱল লৈ আহিলেই হ'ল গোটেইখিনি আৰু নেকলেছবিলাকৰ কথা কি ক'ম এইটোতকৈ সেইটো বৰাবৰ আৰু হীৰাবিলাক হীৰাবিলাকো আপোনালোকে কম ৰেঞ্জত যিহেতু কিনিব পাৰিব সেইকাৰণে আপোনালোকে হীৰা আঙুঠিও দিব পাৰিব এইবিলাক চাওকচোন ইমান ধুনীয়া নেকলেছ নহয় কি ক'ম এইটো পিন্ধিমনে সেইটো পিন্ধিম তেনেকুৱা লাগিছে গোটেইখিনি মানে এইটোত চাই সেইটো বৰাবৰ তেনেকুৱা লাগিছে বহুত বেছি ধুনীয়া লাগিছে আৰু আজিকালি মানে ডিজাইনবোৰো চেঞ্জ হৈ থাকে যিহেতু সেইকাৰণে এইবিলাক চিম্পুলতে হয় বহুত বেছি ধুনীয়া লাগিছে আপোনালোকে এবাৰ আহি চাব খুব বেছি ধুনীয়া লাগিছে গোটেইখিনি আৰু এয়া ওপৰত চাওকচোন চিম্পুলতো বহুত ধুনীয়া ধুনীয়া ডিজাইন আছে এইটো নাভাবিব যে মানে বেছিবিলাক তেনেকুৱা ভাল লগা নহয় এইবিলাক চিম্পুলতো বহুত বেছি ধুনীয়া আপোনালোকে গিফ্ট কৰিব পাৰে জোৰোণ বা বিয়াত দিব পাৰে আৰু এটা কথা কওঁ কিছুমানে অন্নপ্ৰসন্ন কাৰণে নিজৰ মানুহৰ যিহেতু চেইন দিবলৈ অকণমান ভয় কৰি ইয়াত আহিব কম ৰেঞ্জত আপোনালোকে অন্নপ্ৰশনৰ কাৰণে একদম ৰিজনেবল প্ৰাইজত আপোনালোকে লৈ যাব পাৰে কিছুমানে ভয় খায় যে বহুত টকা লাগিব নেকি নাই আজিকালি মানে অকণমান ক হেৰি কম ৱেটতে বনাই দিয়ে বহুত ধুনীয়াকৈ আৰু এয়া চাওকচোন ভাগিনীজনীক মই পিন্ধাই দিলোঁ বহুত বেছি ধুনীয়া লাগিছে একদম ডিঙিটো একদম মানে কি ক'ম আৰু আৰু মেখেলা চাদৰত বহুত বেছি ভাল লাগিলে হয় কিন্তু আমি যিহেতু চুৰিদাৰ পিন্ধি গৈছোঁ মানে ফুটি নুঠে কিন্তু বহুত বেছিয়ে ভাল লাগিছে এইটোৰ পৰা সেইটো আপোনালোকে যিয়েই নহওক কিয় গোটেইখিনি খুব ধুনীয়াকৈ দেখাই দিছোঁ আহিব আহিলে গম পাব আৰু এইটো চাওকচোন ইমান ধুনীয়া লাগিছে নহয় ডিঙিৰ নেকলেছডাল এইটোৰো দাম প্ৰায় চাৰে তিনি লাখমান হ'ব গতিকে আপোনালোকে আহিব আৰু আজিকালি যিহেতু সোণাৰ ৰেটটো দিনে দিনে বাঢ়ি গৈছে নাইণ্টি ফাইভমান হৈছে চাগে গতিকে আপোনালোকে বেলেগ নিকিনি সোণেই কিনি থৈ দিব বেছি কাপোৰত টকা খৰচ নকৰি এইবিলাক এনেকৈ কিনি থ'লে হয়তো পিছলৈ কাম আহিব আৰু এইবিলাক যিহেতু আজিৰ ৰেটটো যিমান আছে আৰু পিছত দুমাহ পিছত কিমান হয় সেইটোৰে ৰেটটো দিয়ে আৰু এয়া ময়ো পিন্ধিলোঁ চাওকচোন ইমান বেছি ভাল লাগিছে নহয় সিদিনাই লৈ আহিম বুলি ভাবোঁ ভাবিছিলোঁ কিন্তু নাই এতিয়ানো মই এইবিলাক আনি কি কৰিম ন যি বিয়াৰ সময়ত হ'লে ভাল লাগিব কোনোবাই বিয়া চিয়া হ'লে আৰু এনেও মানে কইনাৰ পিন্ধাৰ কাৰণেহে খুব পাৰফেক্ট হয় সেইকাৰণে মইনো লৈ কি কৰিম তথাপি এবাৰ মানে হেঁপাহটো পলালোঁ যিয়েই নহওক কিয় মাইকী মানুহৰ অকণমান সোণ বা হীৰাৰ প্ৰতি দুৰ্বলতাটো বেছি আৰু মাইনাক ক'লেও এনেকুৱা ডিজাইনৰে ল'ব লাগিব বিয়া হ'লে সেইকাৰণে দেখাই দিলোঁ তাই যিহেতু এটা আঙুঠি আনিব গৈছিল তাই ধুনীয়াকৈ আঙুঠিটো ল'লে গোটেইখিনি আপোনালোকক খুব ধুনীয়াকৈ দেখালোঁ আপোনালোকে আহিব আৰু আহি মোৰ কথা ক'ব অকণমান হ'লেও ডিচকাউণ্ট পাব আৰু যিহেতু দেখাই দিলোঁ আৰু ফাইনেলি এইটো আংঠি মাইনাই লৈ ল'লে যিয়েই নহওক কিয় আপোনালোকক ভিডিঅ'টো আগবঢ়ালোঁ আজিৰ ভিডিঅ'টো এইখিনিতে